Okay, bondo kal, welcome to my channel TK ASSAMESE. Bondo kal, eta update aru ekhon advertisement ulaise ITI limited Raibareli aru Durbas Nagar a government of India undertaking government or hoy aru recruitment of engineering diploma holders je kolor engineering diploma ase teolokor karone ITI limited ot ki ulaise pod ulaise aru ইয়াত কোনে কোনে এপ্লাই কৰিব লাগিব মই দেখুৱাই দিম বাৰু সব ইয়াত ইয়াত তাৰমানে মেকানিক্যাল ইলেক্ট্ৰিক্যাল ইলেকট্ৰনিক্স এই তিনিটাত পদ ওলাইছে আৰু মেকানিক্যালত আটাইতকৈ বেছি কৈ আছে 29 টা লগতে ইলেক্ট্ৰিক্যালত 7 টা ইলেকট্ৰনিক্সত আছে 4 টা আৰু এনেকুৱা কৈ ইয়াত ভগাই ভগাই দিয়া আছে জেনেৰেলৰ কিমানটা আছে ওবিসিৰ এছচি এছটি পিডব্লিউডিৰ এনেকুৱা কৈ ভাগ কৰি দিয়া আছে কিন্তু টোটেল এনেকুৱাকৈ হিচাপ কৰিলে কিমান ওলাব গমে পাব আপোনালোকে প্ৰায় 40টামান পদ আছে আৰু ইলিজিবিলিটি ক্ৰাইটেৰিয়া বুলি কওঁতে হাই স্কুল আপোনালোকৰ মেট্ৰিক পাছটো হ'ব লাগিব প্ৰথম কথা লগতে 3 বছৰ ইঞ্জিনিয়াৰিং ডিপ্লমা থাকিব লাগিব মেকানিক্যাল বা ইলেক্ট্ৰিক্যাল বা ইলেকট্ৰনিক্সত সেই তিনিটাত এপ্লাই কৰিবৰ কাৰণে লগতে 60% এগ্ৰিগেট আপোনালোকৰ এভাৰেজ মাৰ্ক থাকিব লাগিব 60% যিখিনি আনৰিজাৰ্ভ কেটেগৰি আছে আৰু যিখিনি অ' বি চি বা আছে গোটেইখিনিৰ কাৰণে আৰু 55 এগ্ৰিগেট মাৰ্ক লাগিব এছ চি এছ টি পি ডাব্লিউ ডিখিনিৰ কাৰণে আৰু কেনেকৈ কি এপ্লাই কৰিব লাগিব বয়সটো চাই ল'ব পাৰে 18-30 বছৰ দিয়াই আছে কিন্তু এজ ৰিলেক্সেবল থাকে 5 বছৰ অ' বি চি 3 বছৰ অ' বি চিৰ 5 বছৰ এছ চি বা এছ টিৰ এনেকুৱাকৈ তাৰপিছত চিলেকশ্যন প্ৰচিডিউৰ কেনেকুৱা হ'ব সেইটোতো আপোনালোকৰ যিহেতু ৰিটেন টেষ্ট অনুষ্ঠিত হ'ব 1:15 মানে এটা পোষ্টৰ এগেইনষ্টত প্ৰথম হয়তো 15 জন ৰাখিব আৰু জেনেৰেল কণ্ডিশ্যন মানে ইয়াত কিছুমান কণ্ডিশ্যন দিয়া আছে এইখিনি বাৰু ইমান ইম্পৰ্টেণ্ট নহয় আৰু আপোনালোকে কেনেকৈ এপ্লাই কৰিব লাগে মই ডেছক্ৰিপশ্যনত বাৰু লিংকটো দি দিম এইটো এটা লিংক আছে www.itiltd.in/ এইটো এটা আছিল আৰু আপোনালোকৰ প্ৰায় 15 মে'লৈ আপোনালোকৰ মানে থাকিব 21 মে'লৈ আপোনালোকে বাৰু ডকুমেণ্টবোৰ আপোনালোকে এন ৰিচিভ হাৰ্ড কপিজ মানে 21 মে'লৈ আপোনালোকৰ সময়সীমা থাকিব 5টা বজালৈকে আৰু ডেছক্ৰিপশ্যনত গোটেইখিনি দি দিম মই সেইখিনিত আপোনালোকে তাত ক্লিক কৰিলে এপ্লাই কৰিব পাৰিব আৰু এইখনে আছিল অফিচিয়েল ন'টিচ আৰু আপোনালোক দেখুৱাই দিলোঁ প্ৰতিটো আপডেটে যিহেতু দিওঁ মই ইঞ্জিনিয়াৰিঙৰ বা আই টি আই ৰিলেটেড প্ৰতিটো আপডেটে দি থাকোঁ সেইকাৰণে এইটো ভিডিঅ' বনাই দিলোঁ গতিকে যিসকলে আছে এইখিনি কোৱালিফিকেশ্যন তেওঁলোকে এপ্লাই কৰিব পাৰিব আৰু নেক্সট কিবা আপডেট আহিলে দি দিম বাৰু আজিলৈ ইমানেই ধন্যবাদ থেংক ইউ